এটাও কাম হোৱা নাই, এটাও কাম আনিব পৰা নাই, কোনো সেন্ট্ৰেল গভৰ্ণমেণ্টৰ আঁচনি আনিব পৰা নাই। 1500 কোটি টকা তেখেতসকলে একৰ্ডৰ জৰিয়তে পোৱাৰ কথা আছিলে, আজিলৈকে 1500 পইচাও তেখেতসকলে আনিব পৰা নাই, কোনো অনুষ্ঠান প্ৰতিষ্ঠান তেওঁলোকে স্থাপন কৰিব পৰা নাই। বিপিএফৰ আমলৰ হাগ্ৰামা মহিলাৰীয়ে যিবিলাক অনুষ্ঠান প্ৰতিষ্ঠান এইবিলাক ফাউণ্ডেশ্যন কৰিছিলে এতিয়া হৈ গল, এইবিলাকৰহে আজি মুকলি কৰাৰ ৰিবন ফিটা এইবিলাক কাটি আছে। কত বা বিপিএফৰ আমলত চেংচন দি অহা যিবিলাক অলৰেডি চেংচন হোৱা স্কিম এইবিলাকৰ ফাউণ্ডেশ্যন তেখেতসকলে কৰি আছে, নিজৰ আমলৰ পৰা তেনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ আঁচনি, ডাঙৰ ডাঙৰ অনুষ্ঠান প্ৰতিষ্ঠান অসম চৰকাৰৰ ফালৰ পৰাই হওক, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ফালৰ পৰাই হওক, তেখেতসকলে আজিলৈকে আনিব পৰা নাই। সেইটো আজি স্পষ্টভাৱে মই কোৱা কথা নহয়, ৰাইজেও দেখা পাইছে। আৰু স্পষ্ট কথা হ'ল, এতিয়া আমাৰ বিটিচিৰ ডিপুটি চিফ ডাঙৰীয়া গোবিন্দ বসুমতাৰী, তেখেতে বিটিচিৰ ডিপুটি চিফ হয়, তেখেতে নিজে স্বীকাৰ কৰিছে, তেখেতক মই ধন্যবাদ দিছো, ধন্যবাদ দিছো। তেখেতে মানে সৎ সাহসী মানুহ আৰু সত্য সত্য কথাটো তেখেতে লুকুৱাই ৰাখিব বিচৰা নাই, তেখেতে সত্য কথাটো আচল ঘটনাটো স্বীকাৰ কৰিছে যে হয় আমি এই অঞ্চলত আমাৰ চৰকাৰ অহাৰ পৰা একো কাম কৰিব পৰা নাই, একো দিব পৰা নাই, দুইটা তিনিটা দলটো লগত লৈ পেলাই কাম কৰাৰ কাৰণে আমি বিটিচিৰ একো উন্নয়নৰ কাম কৰিব পৰা নাই বুলি যিহেতু ডিপুটি চিফে নিজে যিহেতু স্বীকাৰ কৰিছে, ইয়াৰ পিছত আকৌ মানে তেওঁলোকে যে কাম কৰিব পৰা নাই বা কাম কৰা নাই এইটো প্ৰমাণ দিবলৈ বেলেগ আৰু যুক্তিৰ কোনো প্ৰয়োজনে নাই। আজিতো আপোনালোকেও জিনাই কৰি একো লাভ নাই, স্পষ্ট কথা। আপোনাসকলে সময়ে সময়ে মিডিয়াবিলাকত প্ৰকাশ কৰি আছে, প্ৰিণ্ট মিডিয়াটো ওলাই আছে, ইলেক্ট্ৰনিক্স মিডিয়াটো ওলাই আছে, বাস্তৱ ঘটনা বাস্তৱ এইবিলাক কাৰ্যকলাপ তাতে অনৈতিক ভাৱে চলি আছে, এই কাৰ্যকলাপটো আজিলৈকে চলাই আছে। এই কথাবিলাক এতিয়া আমাৰ এই অঞ্চলৰ ৰাইজৰ লগতে গোটেই অসমৰ ৰাইজে জানে, সকলো স্তৰৰ ৰাইজে জানে, ছাত্ৰ ছাত্ৰী কৃষক মজদুৰ যিবিলাক আমাৰ আছে, সংবাদ জগতৰ মানুহ আছে, ৰাজনৈতিক জগতৰ মানুহ আছে, গোটেইবিলাকে চবে জানে। বেপাৰ বাণিজ্য কৰাবিলাকৰ কথাটো বাদি দিয়ক, তেখেতসকলে যি অৱস্থাত থাকি আজি বেপাৰ বাণিজ্যত মানে থাকিব লগা হৈ আছে, আজি মানে ব্ৰইলাৰৰ ওপৰত মানে 32,000 টকা, গাহৰি ট্ৰাকৰ পৰা 1.5 লাখ টকা, কণীৰ পৰা 1 লাখ টকা, মাছৰ গাড়ীৰ পৰা 1 লাখ টকা, এইবিলাক বাঁহৰ যিটো ট্ৰাক ইয়াৰ পৰা মানে 3,000 টকা, লোহা চিমেণ্ট এইবিলাক আমাৰ মানে শাক পাচলি যিমান আহে ট্ৰাক, নতুন নতুন গাড়ী বাইক মানে চাৰিচকীয়া গাড়ী মানে দুচকীয়া বাহন গোটেইবিলাকৰ পৰা আজি তাত শ্ৰীৰামপুৰত মুক্তভাৱে একেবাৰে চিণ্ডিকেট ৰাষ্ট্ৰ চলাই আছে। আৰু এই চিণ্ডিকেটটো এতিয়া কোনে চলাই আছে সেইটো আমাৰ বিটিচি বাকী ৰাইজৰ লগতে গোটেই অসমবাসী ৰাইজে এতিয়া ইয়াত আমাৰ মেইনলি বিটিচি চৰকাৰৰ সত্য ছায়াত এই চিণ্ডিকেট ৰাষ্ট্ৰ চলাই আছে। মই ইয়াৰ কাৰণে কৈ আছো, বিটিচি চৰকাৰৰ এই চিণ্ডিকেটৰ নায়কজনক এতিয়া ৰাইজৰ মাজলৈ প্ৰকাশত আনিব লাগে। ইয়াৰ কাৰণে মই অসম চৰকাৰৰ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া দেৱক মানে আহ্বান কৰিব খুজিছো, অনুৰোধ কৰিব খুজিছো যে আজি বজাৰত আমি মাছ কিনি খাব নোৱাৰো, মাংস কিনি খাব নোৱাৰো, ইমান দাম বাঢ়ি গৈছে এই চিণ্ডিকেটৰ কাৰণে। গতিকে গৰীব দুখীয়া মজদুৰ যিবিলাক আমাৰ কৃষক ৰাইজ এই অঞ্চলৰ ৰাইজৰ হৈ পেলাই মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত অভিযোগ আৰু তেখেতৰ পৰা হস্তক্ষেপ মই বিচাৰিছো যে সোনকালে ইয়াত এটা তদন্ত আৰম্ভ কৰক আৰু চিণ্ডিকেট ৰাষ্ট্ৰ সোনকালে বন্ধ কৰিব লাগে। আৰু এই চিণ্ডিকেটৰ নায়কজন কোন হয় এই মানুহজনক এতিয়া আমাৰ মানে ৰাইজৰ মাজত প্ৰকাশত আনিব লাগে। আমাৰ বিপিএফ দলৰ ডিষ্ট্ৰিক্ট পৰ্যায়ৰ এটা মবিলাইজেশ্যন প্ৰগ্ৰামৰ কাৰণে এটা আজি ইয়াত মুকলি সভা হৈছে। জুলাই মাহৰ আমাৰ 20-21 তাৰিখে চেণ্ট্ৰেল কমিটি বিপিএফৰ এটা চিন্তন বৈঠক মানে অনুষ্ঠিত হৈছিল আৰু এই চিন্তন বৈঠকৰ সিদ্ধান্ত মৰ্মে আমাৰ বিপিএফ দলটো শক্তিশালী গতিশীল আৰু সুসংগঠিত এটা দল হিচাপে ৰাইজৰ এটা দল হিচাপে পুনৰ প্ৰতিষ্ঠা কৰিবৰ কাৰণে 10টা জিলাত বিপিএফৰ যিটো কমিটি আছে সেই জিলাবিলাকত গৈ পেলাই ৰাইজৰ মাজত আমি ৰাজনীতিকভাৱে
যিখিনি কথা যিখিনি আমাৰ সংবাদ বিলাব লাগিছিল দলৰ বিষয়ে সেই কথাবিলাক বিলাবৰ কাৰণে আৰু বৰ্তমান পৰিস্থিতিৰ যিবিলাক মানে আমাৰ ইয়াত মানে ৰাজনৈতিকভাৱে চলি আছে এই ৰাজনৈতিক পৰিস্থিতিৰ বিষয়ে আৰু যিবিলাক চৰকাৰ ইয়াত আমাৰ ইয়াত আছে সেই চৰকাৰৰ কাৰ্যকলাপৰ বিষয়ে রাইজক জনাবর কারণে রাজনৈতিকভাবে জাগ্রত করিবর কারণে সজাগ সচেতন হিসাবে যোগাই তুলিবর কারণে এই আমার চিন্তন বৈঠকত মবিলাইজেশনের কারণে কার্যসূচী আমি লৈছিল আর হিসাবে আমার দহটা জেলাত ইতিমধ্যে হয়ে গেল আজি অন্তিম বারের কারণে গোসাইগাঁও জেলাত আমার এই সভাখন আমি পাতিছো আমি ভাল পাইছো ইয়াত হাজার হাজার আমার দলীয় কর্মীর লগতে রাইজেও অংশগ্রহণ করেছে খুব একেবারে রাইজে মনোযোগেরে সহযোগ শুনি পেলায় সহযোগ প্রদান করেছে রাইজক মই ধন্যবাদ দিয়ে